আজি আপোনালোকলৈ লৈ আহিছোঁ এটা নতুন ৰেচিপিটো হৈছে মই বৰা চাউল দি আজি আপোনালোকক এনেকৈ বনাই দেখুৱাম। আপোনালোকেতো বৰা চাউল বিভিন্ন ধৰণে বনাই খাইছে, কিন্তু এনেকৈতো এদিনো বনাই খোৱা নাই। মই আজি এই ৰেচিপিটো কেনেকৈ বনাইছোঁ আপোনালোকক সকলোখিনি দেখুৱাম। আৰু ৰেচিপিটো আপোনালোকে চাই যদি ভাল পায় তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে এটা লাইক কৰি দিব। আহক বেছি দেৰি নকৰি ৰেচিপিটো মই আৰম্ভ কৰোঁ। বৰা চাউলখিনি মই সিজাবৰ কাৰণে এনেকৈ এটা চচপেন লৈ লৈছোঁ। এতিয়া মই এনেকৈ চচপেনত তেল দি আছোঁ। তেলখিনি মই ধুনীয়াকৈ এইখিনি মিলাই ল'ম চচপেনটোত। এনেকৈ মই তেলখিনি ধুনীয়াকৈ মিলাই ল'লোঁ। তেল দিলে মানে বৰা চাউলখিনি তলত লাগি নধৰে, সেইকাৰণে মই তেল দি লৈছোঁ। আৰু মই এনেকৈ বৰা চাউল মই পানীত তিয়াই থৈ দিছিলোঁ 2 ঘণ্টা। পানী ধুনীয়াকৈ মোৰ এইখিনি কোমলি গৈছে আৰু মই এইখিনি চেকনিত চাকি লৈছোঁ যাতে পানী নাথাকে। আৰু মই এই বৰা চাউলখিনি এতিয়া ইয়াত দি দিম। আপোনালোকক মই আজি এনেকৈ বৰা চাউল বনাই দেখুৱাম। সদায়তো এক চিষ্টেমত বৰা চাউলৰ জলপানখিনি খাই ভাল নালাগে, সেইকাৰণে মই আজি আপোনালোকক এটা বেলেগ চিষ্টেমত বনাই দেখুৱাম। আৰু এনেকৈ মই ধুনীয়াকৈ মিলাই ল'লোঁ। আৰু মিলাই মই এতিয়া এনেকৈ ঢাকনিখন দি এইখিনি মই ঢাকি দিম। এনেকৈ এটা কেৰাহী মই আগতে গেছত বহাই মই পানীখিনি গৰম কৰি লৈছিলোঁ। মোৰ পানী গৰম হৈ গৈছে। এতিয়া মই এনেকৈ এডাল ষ্টেণ্ড দি আছোঁ ইয়াত। পানী ধুনীয়া গৰম হৈ গৈছে আৰু এতিয়া মই এই ষ্টেণ্ডৰ ওপৰত এইখিনি মই দি দিম। এফালেতো মই এনেকৈ বৰা চাউলখিনি পানীত মই সিজাই আছোঁ, আৰু মই এফালে আকৌ মই গেছ জ্বলাই এনেকৈ মই কেৰাহী বহাই লৈছোঁ। আৰু এনেকৈ মই আধা লিটাৰ গাখীৰ লৈ লৈছোঁ আৰু গাখীৰখিনি মই ধুনীয়াকৈ উতলিবৰ কাৰণে গেছৰ জুই বেছিকৈ দি এইখিনি মই গৰম কৰি আছোঁ। এনেকৈ চাওক মোৰ এই গাখীৰখিনি ধুনীয়া উতলি গৈছে। আৰু এনেকৈ মই ধুনীয়াকৈ উতলাই এইখিনি মই একদম অকণমান কম হোৱাৰ কাৰণে মই এইখিনি এনেকৈ উতলাই ল'ম ভালকৈ। আৰু এই ৰেচিপিটো একদম খুব খাবৰ কাৰণে ভাল এটা ৰেচিপি, সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগতো মই এই ৰেচিপিটো শ্বেয়াৰ কৰোঁ। আপোনালোকেও এনেকৈ বনাব আৰু খাবও খুব ভাল লাগিব, আপোনালোকেও খায়ো ভাল পাব। গাখীৰ মোৰ এনেকৈ উতলি আছে আৰু মই এনেকৈ লৈছোঁ 3 চামুচ, ডাঙৰ চামুচ দি 3 চামুচ চেনিখিনি মই এতিয়া ইয়াত দি দিম। বেছি মই চেনি ইয়াত ব্যৱহাৰ কৰা নাই, কাৰণ মিঠা বেছি ভাল নালাগে। আৰু মই ইয়াত যিহেতু পাউডাৰ গাখীৰ ব্যৱহাৰ কৰিম, সেইকাৰণে মই চেনি বেছি ব্যৱহাৰ কৰা নাই। আৰু এতিয়া এইখিনি ধুনীয়াকৈ গাখীৰৰ লগত মই এইখিনি মিলাই ল'ম। গাখীৰৰ লগত চেনিখিনি ধুনীয়াকৈ মই মিলাই ল'ম আৰু গৰম কৰি ল'ম ভালকৈ। চেনি আৰু গাখীৰ ধুনীয়াকৈ মিক্স হৈ গৈছে আৰু গাখীৰখিনিও চাওক বহুতখিনি কমি গৈছে। এতিয়া মই ইয়াত দি আছোঁ এনেকৈ পাউডাৰ গাখীৰ আধা কাপ। এইখিনি পাউডাৰ গাখীৰখিনি দি মই এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম আৰু গেছৰ জুই একদম কম কৰি দি মই এইখিনি মিলাই ল'ম। এনেকৈ কৰি মই পাউডাৰ গাখীৰখিনি ধুনীয়াকৈ এই গাখীৰৰ লগত মিক্স কৰি ল'লোঁ। আৰু মোৰ এনেকৈ মই মিক্স কৰা হৈ গ'ল আৰু মোৰ গাখীৰখিনি চাওক বহুতখিনি মোৰ কমি গ'ল, মানে মোৰ এই গাখীৰৰ এই ক্ষীৰখিনি মানে হৈ গৈছে। আৰু মই দি আছোঁ এনেকৈ আলমণ্ড বাদাম, কাজু বাদাম আৰু পেষ্টা অকণমান মই সৰু সৰুকৈ কাটি মই ইয়াত দি দিছোঁ। দি মই এইখিনি অকণমান সময় ৰাখি মই এইখিনি গেছটো বন্ধ কৰি দিম, কাৰণ মোৰ এইখিনি হৈ গৈছে। এয়া চাওক মোৰ হৈ গ'ল। মই এতিয়া গেছ বন্ধ কৰি দিম। এইখিনি মই 15 মিনিটৰ পিছত আপোনালোকক দেখুৱালোঁ। এইখিনি মোৰ হৈ গ'ল। মই এতিয়া এইখিনি গেছ বন্ধ কৰি নমাই ল'ম, তাৰপিছত আকৌ আপোনালোকক দেখুৱাম। ঠাণ্ডা হৈ গ'ল। মই এনেকৈ লৈ লৈছোঁ, চাওক মোৰ এইখিনি ধুনীয়া ঠাণ্ডা হৈ গৈছে। আৰু মই এতিয়া এনেকৈ এখন কাঁহী লৈ আছোঁ। কাঁহীখনত মই উলিয়াই ল'ম। মই উলিয়াই ল'লোঁ। চাওক একদম ধুনীয়া কেকৰ নিচিনা হৈছে বস্তুখিনি আৰু দেখিবলৈও ধুনীয়া হৈছে। আৰু ইয়াৰ ওপৰত দি আছোঁ মই অথনি যে এনেকৈ বনাই ৰাখিছিলোঁ এই গাখীৰৰ এই মালাইখিনি, এতিয়া মই ইয়াৰ ওপৰত দি দিম। একদম খুব ভাল এটা ৰেচিপি আৰু চিম্পুল এটা ৰেচিপি। বনাওঁতেও বেছি কষ্ট নহয় আৰু বনাবলৈও বেছি সময় নালাগে। আপোনালোকে এনেকৈ বনাব আৰু ঘৰত বনাই খাব। এনেকৈ সম্পূৰ্ণ মই মালাইখিনি দি ল'লোঁ। এতিয়া মই আপোনালোকক কাটি দেখুৱাই আছোঁ, চাওক এনেকৈ মই ধুনীয়াকৈ কাটি লৈছোঁ। খাবলৈও খুব ভাল লাগিব। আপোনালোকে এনেকৈ খাই চাবচোন।
আৰু এনেকৈ মই আপোনালোকক কাটিও দেখুৱালোঁ এনেকৈ আপোনালোকে মোৰ নিচিনা ঘৰত বনাব আৰু খাই খুব ভাল পাব আৰু মোৰ এই ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব আৰু ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু একেবাৰে নাপাহৰিব আৰু লগতে এটা লাইক কৰি দিব আৰু মই নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ